ওয়ার্ল্ড হার্ট ডে'ৰ উপলক্ষে জিএনআরসিয়ে যোনখিনি পদক্ষেপ লৈছে সঁচাকৈ প্ৰশংসনীয়। আমি এজ মিডিয়া পাৰ্চন, আমি মিডিয়াত থাকোঁ আৰু আমি কিছু কিছু কাম কৰিব নোৱাৰোঁ যিহেতুকে টাইমৰ অলপমান নাটনি থাকে, কিন্তু হ'লেও মই সকলোকে আহ্বান জনাইছোঁ যে হাৰ্ট ডিজিজ এনেকুৱা এটা মানে ব্ৰড টপিক, কিন্তু আমি এই হাৰ্ট ডিজিজৰ পৰা আমি বহুত দূৰত থাকিব পাৰোঁ আমি যদি নিয়মীয়াকৈ কিছু কাম কৰি যাওঁ, যেনে আমি খোৱাখিনি নিয়মীয়াকৈ কৰিব লাগে আৰু বহু কম কেলৰিজৰ খানা খাব লাগে, আৰু যাৰ এক্টিভিটিজ কম তেখেতসকলে নিজৰ জীৱনত অলপ এক্টিভিটি অলপ যদি ইন্ট্ৰডিউচ কৰিব পাৰে, যেনেকৈ হয় খোজকাঢ়িব পাৰে, এক্সাৰচাইজ কৰিব পাৰে, য়োগা কৰিব পাৰে, য়োগাৰ আজিকালি বিভিন্ন ধৰণৰ ইনষ্টিটিউট খুলিছে ইয়াতে, আৰু আমি যদি টবেকো আৰু এলকহলৰ পৰা দূৰত থাকিব পাৰোঁ তেতিয়াহ'লে নিশ্চয়কৈ আমি এটা খুব সুন্দৰ জীৱন এটা উদযাপন কৰিব পাৰিম। আহক আমি সকলোকে সকলোৰ লগতে হাৰ্ট ৰিলেটেড ডিজিজৰ পৰা আমি দূৰত থাকোঁ আৰু আমি নিজৰ লাইফষ্টাইলটো অলপ সলনি কৰোঁ।